দুহেজাৰ তেইছ বৰ্ষৰ আৰম্ভণিতে ষ্টেট লেভেল পুলিচ ৰিকুৱাইটমেণ্ট বৰ্ডৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ পদৰ আজি এটা অফিচিয়েলি ভিডিএফ জাৰি কৰি দিছে য'ত তোমালোকে আবেদন কৰিবলৈ তোমালোকৰ বয়সৰ সময়সীমা কিমান লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব কমপ্লিটলি ইনফৰ্মেশ্যন আজি এইটো ভিডিঅ'ৰ জৰিয়তে দিয়া হ'ব চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে যদি তোমালোকে অনাগত দিনবোৰত চাকৰি সম্বন্ধীয় সা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ ছেট কৰি ৰাখিবা তেতিয়া আহিবলগীয়া দিন চাকৰি সম্বন্ধীয় খা খবৰ তোমালোকে টাইম টু টাইম পাই থাকিবা ছ' ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা ইয়াতে তোমালোকৰ থূলমূলকৈ কিমানটা পোষ্ট আছে বা গোটেইখিনি ইনফৰ্মেশ্যন দিয়া আছে মই তোমালোকক গোটেইখিনি অৰ্থাৎ কেটেগৰী ৱাইজ কিমান পোষ্ট আছে গোটেইখিনি ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম ছ' তোমালোকক মই অকণমান তললৈ স্ক্ৰল ডাউন কৰি দেখুৱাই দিওঁ তাৰে আগতে তোমালোকে চাই লোৱা এই পি ডি এফটো তোমালোকৰ একৈছ এক দুহেজাৰ তেইছ অৰ্থাৎ আজি এই পি ডি এফটো দিছে বহুতে পুৰণা বুলি ভাবিব পাৰে বা ফেক বুলি ভাবিব পাৰে সেইকাৰণে মই ডেটটো দেখুৱাই দিলোঁ চ' পোষ্টৰ বিৱৰণ দিয়াৰ আগতে দৰমহাৰ কথা কৈ দিওঁ তোমালোকৰ ষ্টাৰ্টিং চেলাৰী চৈধ্য হাজাৰৰ পৰা আৰম্ভ কৰে ষাঠি হাজাৰ পাঁচশ টকাৰ ভিতৰত থাকিব চ' ইয়াৰে তোমালোকৰ কিছুমান ডিটেইলছ দিয়া আছে আৰু অৰ্থাৎ কেতিয়াৰ পৰা আৰম্ভ হ'ব অনলাইন এপ্লিকেশ্যন সেইটো কৈ দিওঁ তোমালোকৰ দুহেজাৰ তেইছ বৰ্ষৰ জানুৱাৰী মাহত তেইছ তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আৰু দুহেজাৰ তেইছ বৰ্ষৰে ফেব্ৰুৱাৰী মাহৰ ছয় তাৰিখৰ ভিতৰত তোমালোকে আবেদন কৰিব লাগিব চ' আবেদনৰ সময় বহুত কম দিছে বেলেগ যিবিলাক প'ষ্ট আছে তাৰ তুলনাত কিন্তু তোমালোকে আবেদন কৰিব পাৰিবা যিবিলাকে এলিজিবল হয় ইয়াতে ইয়াত ইয়াত এটা লাইন দিছে দেৰ উইল ন' এপ্লিকেশ্যন ফিজ তোমালোকে কোনো ধৰণৰ আবেদনৰ বাবে মাচুল পে' কৰিব নালাগে বেলেগ যিবিলাক প'ষ্ট থাকে তাত এশ টকা মাচুল এটা পে' কৰিব লাগে কিন্তু ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন মাচুল তোমালোকে পে' কৰিব কৰিব নালাগে তাৰপিছত ইয়াত তোমালোকক তলত ডিটেইলছ দিয়া আছে মই ইয়াত তোমালোকক চিম্পলি অৰ্থাৎ কোৱিফিকেশ্যন বা কিমান পোষ্ট আছে সেইখিনি ক'ম বাকী কেটেগৰী ৱাইজ কিমান লাগে বা কেটেগৰী ৱাইজ কি কি চিট আছে সেইখিনি তোমালোকে নিজে চাই ল'বা কাৰণ যদি গোটেইখিনিও ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হ'ব চ' সেইবাবে তোমালোকে বাকীখিনি ভিডিঅ'টো পষ্ট কৰি চাই ল'ব পাৰিবা চ' ইয়াতে পোনপ্ৰথমতে তোমালোকৰ চাব পাৰা টু ছিক্সটি প'ষ্ট আছে ফৰেষ্ট গাৰ্ডৰ বাবে আৰু যদিও তোমালোকে ফৰেষ্ট গাৰ্ডৰ বাবে আবেদন কৰা বেট্চলাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ৰিকগনাইজ ইউনিভাৰ্চিটি যদিও তোমালোকে অৰ্থাৎ ফৰেষ্ট গাৰ্ডৰ বাবে আবেদন কৰিব বিচাৰা তোমালোকে বেটছলাৰ ডিগ্ৰী থাকিব লাগিব ইয়াত বি এ বি এছ চি বি কম বা বি বি এ কোনো ধৰণৰ কথা নাই জাষ্ট বেটছালাৰ ডিগ্ৰী লাগিব দুই নম্বৰটো প'ষ্ট আছে গে ফরে গার্ড উইথ গ্রেড পে তোমালোকৰ থাকিব ইয়াত পাঁচ টকা ছশ ট আর ইত্যাদি তোমাদের টোটাল সংখ্যা আছে 1226 আৰু টু বাবে টুয়েটি সিক্স আর ইয়ারবার এডুকেশনাল কোয়ালিফিকেশন হায়ার সেকেন্ডারি লাগিব অৰ্থাৎ টেন প্লাস এনি এনিম কোনো নাই বুতে কৈ থাকে যে সাইন্সর লাগবে নাকি এখন আর্ট সাইন্স কমার্স পাৰিব মনত ৰাখিবা রাখা তারপর আছে তোমালোকৰ এ এফ আৰ পি কনস্টেবল উইথ গ্রেড পে তোমালোকৰ ইয়াত পাঁচ টকা ছশ আৰু ইয়াতে ইতে তোমার পোষ্টৰ পোস্ট অর্থাৎ টোটেল সংখ্যা আছে 981 ইয়াতে এইটী ওয়ান ইয়েতে কিমান আছে ক কটেগরি ওয়াইজ বাবে এইখিনি তোমালোকে নিজে চাই ল'ব লাগিব কাৰণ যদি গোটেইখিনি ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব আৰু যদিও তোমালোকে এই পদটোত আবেদন কৰিব বিচাৰা চিম্পুল টেন পাছ কেণ্ডিডেট হ'লে আবেদন কৰিব পাৰিবা কোনো ধৰণৰ পাৰ্চেণ্টেজৰ ৰিকোৱাৰ্ড নাই তাৰপিছত আছে ড্ৰাইভাৰ পদৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা গ্ৰেড পে' তোমালোকৰ পাঁচ হাজাৰ ছশ টকা থাকিব আৰু ইয়াৰ পদৰ সংখ্যা আছে ছাইত্ৰিছটা কেটেগৰী ৱাইজ চাই ল'বা তোমালোকে নিজৰ নিজৰ ৰেকৰ্ডিং মেলৰ বাবে কিমান আছে বা ফিমেলৰ বাবে কিমান আছে যদিহে ড্ৰাইভাৰৰ বাবে আবেদন কৰিব বিচাৰা ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো অকণমান বেলেগ হ'ব যিহেতু তোমালোকক ইয়াত ড্ৰাইভিং লাইচেঞ্চৰ প্ৰয়োজন হ'ব চ' এইখিনি তোমালোকে

তাৰে পিছত আহিব যে অৰ্থাৎ আমাৰ এজ কিমান লাগিব বা বহুতৰ সেইটোৱে ডাউট থাকে যে এজ কিমান লাগিব চ' তোমালোকে ইয়াত দেখিবলৈ পাইছা এজ তোমালোকৰ এজটো এইটিনৰ পৰা আৰম্ভ কৰি চল্লিছ বছৰ অৰ্থাৎ ওঠৰ বছৰৰ পৰা আৰম্ভ কৰি যদি চল্লিছ বছৰৰ ভিতৰত তোমালোকৰ বয়স বৰ্তমান সময়ত হৈ আছে তোমালোকে আবেদন কৰিবলৈ এলিজিবল হয় বাকী তোমালোকে কেটেগৰী ৱাইজ ৰিলেক্সেশ্যন বা গোটেইখিনি এইখিনি চাই ল'বা আৰু আজি এইটো ভিডিঅ'ত মই তোমালোকক চিম্পলি এলি অৰ্থাৎ আবেদন কৰা যিখিনি বস্তু আছে সেইখিনি কৈছোঁ বাকী এটা বেলেগকৈ মই ভিডিঅ' বনাই তোমালোকক লাইক ফিজিকেল কিমান দৌৰিব লাগিব চিষ্ট কিমান দিব লাগিব গোটেইখিনি তোমালোকক মই এটা বেলেগকৈ ভিডিঅ' বনাই দিম আজি মই তোমালোকক জাষ্ট এপ্লাই কৰা যিখিনি অৰ্থাৎ ইনফৰ্মেশ্যন আছে কিমান পদ আছে পইচা কিমান লাগিব গোটেইখিনি কৰি দিলোঁ আজিলৈ মানে জয়ে এখন